নিচিনা কোমরৰ বিষ এটা হ'লেও ভয় হয়তো কেঞ্চাৰে আহিল নেকি। কেঞ্চাৰ হ'লে মানুহ আতংকিত হয়, কিন্তু আতংকিত নহৈ তাক হাঁহি মাৰি ফু মাৰি উৰুৱাই দিয়া মানুহো পৃথিৱীত আছে। গতিকে আমি তেওঁলোকৰ পৰাও শিক্ষা ল'বলৈ চেষ্টা কৰিব লাগে। কুৰি শতিকাৰ এজন অতি শ্ৰেষ্ঠ জীৱ বিজ্ঞানী জে বি এছ হল্ডিং, তেওঁ দুবছৰমান ভাৰতবৰ্ষতো কাম কৰিছিল। তেওঁ ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতিৰ প্ৰতি খুব শ্ৰদ্ধাশীল আছিল আৰু তেওঁ সদায় এই পদভাৱ ব্যক্ত কৰিছিল যে মই ভাৰতবৰ্ষত গৱেষণা কৰিবলৈ সুযোগ পালে খুব ভাল পাওঁ। অৱশেষত তেওঁ ভাৰতবৰ্ষলৈ আহিলে। তেওঁ কটকৰ ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউটত তেওঁ দুবছৰ গৱেষণা কৰিলে। খুব ভাল পালে তেওঁ ভাৰতবৰ্ষ, কিন্তু খুব বেয়া পালে ভাৰতৰ আমোলাতন্ত্ৰ, তেওঁকে ৰঙা ফিটাৰ মেৰ, ইমান তেওঁ এইবোৰ অন্যায় কথা সহ্য কৰা মানুহ নাছিলে। সেই ৰঙা ফিটাৰ মেৰ আৰু ভাৰতীয় শাসক বৰ্গৰ কিছুমান কথাই তেওঁক ইমান অসন্তুষ্ট কৰিলে যে তেওঁ দুবছৰ কাম কৰিয়েই তেওঁ নিজৰ দেশলৈ ঘূৰি গ'ল। মই তেওঁৰ প্ৰতি অতি শ্ৰদ্ধাৰ ভাৱ পোষণ কৰোঁ, তেওঁৰ কেইবাখনো কিতাপ পঢ়িছোঁ। তেতিয়া টাইম মেগাজিনত হঠাৎ পেৰিছত এখন ছবি দেখিলোঁ, টকিঅ' এয়াৰপৰ্টত প্লেনৰ পৰা এজন মানুহ নামিব ধৰিছে। ঠিক সেই সময়ত তোলা ফটোখন, তেওঁ শুভ্ৰ পায়জামা শুভ্ৰ কামিজ, সেইজন আছিলে জে বি এছ হল্ডিং। তেওঁ ভাৰতবৰ্ষত থাকোঁতে কৈছিল যে ভাৰতীয় মানুহবোৰ ইমান গৰম দেশ, কিয় চাহাবক নকল কৰি চুট পেণ্ট কৰিব লাগে, ভাৰতীয় উপযোগী সাজটোৱে হৈছে পায়জামা পাঞ্জাবী। সেইবুলি তেওঁ যিমান দিন ভাৰতত আছিলে পায়জামা পাঞ্জাবী পিন্ধিয়েই থাকিলে। যাক মোৰ আচল কথা আছিলে, জে বি এছ হল্ডিঙৰ এটা সময়ত ধৰা পৰিলে তেওঁৰ গুজ্জদাৰত কেঞ্চাৰ হৈছে। ডাক্তৰে যিদিনা পৰীক্ষা কৰি তেওঁক ক'লে যে এইটো আপোনাৰ এনেকুৱা এটা সমস্যা, আপোনাৰ কেঞ্চাৰ হৈছে, হৈছে গুজ্জদাৰত, তেওঁ এটা হাঁহি এটা মাৰিলে। মানে ঘৰলৈ গৈ তেওঁ এটা পদ্য লিখিলে, পদ্যটো মোৰ মুখস্থ নাই যদিও মই বহুত ঠাইত সেইটো উদ্ধৃত কৰিছোঁ। তেওঁৰ বক্তব্য এইটোৱেই যে যুদ্ধই কিমান মানুহ মাৰে, আজিৰ যুগত মটৰ এক্সিডেণ্টে ৰোড পথ দুৰ্ঘটনাই কিমান মানুহ মাৰে, তাৰ তুলনাত মোৰ কেঞ্চাৰে কিমান মানুহ মাৰিছে। যদি মাৰিছেও, যদি মটৰ দুৰ্ঘটনাই মানুহ মাৰে, যুদ্ধই মাৰে, কত বেমাৰে মাৰে, কেঞ্চাৰক একো কেঞ্চাৰ একো আতংকিত হ'ব লগা বস্তু নহয়। তেওঁ কৈছে যে কুমাৰে ইলিয়াড লিখিবলৈ যি প্ৰতিভা পাইছিলে, মোৰ যদি সেই প্ৰতিভা থাকিলহেঁতেন তেন্তে মই এই কেঞ্চাৰৰ বিষয়ে তাত খুব এখন মহাকাব্য লিখিলোঁ, তেনেকুৱা কথা লিখিছে। আৰু কিমান অসম সাহসী মানুহ যে কেঞ্চাৰ ধৰা পৰাৰ পিছত বহুত মানুহ আধা মৰা হৈ যায় আৰু তেওঁ লিখিলেগৈ এটা কবিতা। ত' কেঞ্চাৰৰ বস্তুটো বহুত সময়ত খুব, মানে মই যি সামান্য পঢ়া শুনা কৰিছোঁ, ই এটা আৱেগিক ৰোগ। ইয়াৰ মূল কাৰণটো ঘাইকৈ ইমোশ্যন এই বুলি কোৱা হয়। তাৰ কিছু প্ৰমাণো পোৱা যায়। কেইবছৰমানৰ আগৰ কথা, এদিন বৰত পেট চিট নামৰ এগৰাকী মহিলা, তেওঁৰ কেঞ্চাৰ হ'ল। তেওঁ হস্পিটেলত ভৰ্তি হ'ল, চিকিৎসা কৰিলে। চিকিৎসা কৰাৰ পিছত আৰু এগৰাকী তেওঁৰ লগত ৰোগিনী আছিল। ডাক্তৰে তেওঁলোকক ক'লে যে মিছা কথা কৈ লাভ নাই, আপোনালোক ঘৰলৈ যাওক, খুব বেছি ছমাহ বা এবছৰ আপোনালোকৰ আয়ুস আছে। দুয়োগৰাকী মহিলা ঘৰলৈ ঘূৰি আহিলে। সেই দ্বিতীয়গৰাকী মহিলা তেওঁ ঘৰলৈ আহি কেঞ্চাৰকে ইমান চিন্তা কৰিলে, ছমাহৰ পিছত যে তেওঁ মৰিব চিন্তা কৰোঁতেই তেওঁ 8 মাহৰ মূৰত তেওঁ মৰি থাকিলে। আৰু পেট চিটে ঘৰলৈ আহি কি কৰিলে যে মোৰ বেমাৰটো, আৰু ডাক্তৰে তেওঁ কৈছিলে যে আপোনাৰ যদি বেমাৰটো আগতেই ধৰা পৰিলেহেঁতেন তেতিয়াহ'লে আপোনাক বচাব পৰা গ'লহেঁতেন, কিন্তু দেৰি হ'ল। পেট চিটে ঘৰলৈ আহি চিন্তা কৰিলে কিয় দেৰি হ'ল, তেতিয়া তেওঁ হস্পিটেললৈ গ'ল, গম পালে যে এনেকুৱা এটা যন্ত্ৰ, আধুনিক যন্ত্ৰ যিটোৰে কেঞ্চাৰ ৰোগীৰ কেঞ্চাৰটো সহজে প্ৰাথমিক অৱস্থাত ধৰা পেলাব পাৰে, সেই যন্ত্ৰটো সেইখন হস্পিটেলত নাছিলে। তেতিয়া পেট চিটে এটা সংকল্প লৈ যে মই এই যন্ত্ৰটো কিনিবৰ কাৰণে ৰাইজৰ পৰা ধন সংগ্ৰহ কৰিম আৰু এই যন্ত্ৰটো নিকিনালৈকে মই কেতিয়াও নমৰোঁ। সেইবুলি সেইদিনাখনৰ পৰা তেওঁ সমগ্ৰ ব্ৰিটেইনত ধন সংগ্ৰহৰ অভিযান আৰম্ভ কৰিলে। ছমাহত মৰিবলগীয়া মানুহগৰাকী, ছমাহ গ'ল, এবছৰ গ'ল, দুবছৰ গ'ল, 4 বছৰমানৰ মূৰত তেওঁ যথেষ্ট ধন সংগ্ৰহ কৰি সেই এডিনবাৰৰ সেই হাস্পাতালখনত তেওঁ সেই যন্ত্ৰটো কিনি জমা দিলে। তাৰপিছতো তেওঁ 24 বছৰ জীয়াই থাকিলে। জীয়াই থাকিলে বহুত সন্মানৰ অধিকাৰীণী হৈ ব্ৰিটিছ পাৰ্লিয়ামেণ্টো তেওঁ সন্মান জনালে,
এই দুগৰাকী মহিলা দুইগৰাকীকে ডাক্তৰে আয়োগ দিছিলে ছমাহৰ মাত্ৰ, এগৰাকীয়ে 8 মাহত মৰি থাকিলে আৰু ইগৰাকীয়ে মানুহৰ সেৱাত আত্মোৎসৰ্গ কৰি 24 বছৰ জীয়াই থাকিলে। এনেকুৱা বহুত উদাহৰণ মই নানা ৰকম পঢ়িছোঁ যে এইটো আজিকালি এইটো হৈছে যে কেঞ্চাৰ ৰোগৰ চিকিৎসা নাই কিন্তু এটা ডাঙৰ চিকিৎসা আছে বুলি কোৱা হয়। তেওঁক যদি মানসিকভাৱে সবল কৰা হয়, তেওঁক যদি এনেকুৱা প্ৰেৰণা দিয়া হয় বা মানুহৰ খুব অবিমিশ্ৰ পবিত্ৰ প্ৰেম দিয়া হয় তেতিয়া কেঞ্চাৰ ৰোগীৰ আৰোগ্য খুব সম্ভৱ। মই ডাক্তৰ কবিৰাজ একো নহওঁ কিন্তু মই অসমীয়া ভাষাত কেঞ্চাৰৰ বিষয়ে 5খন ৰচনা লিখিছোঁ। তাৰে প্ৰথমখন ৰচনাৰ প্ৰেৰণা আছিলে যে বহি আছে মিনতি বৰঠাকুৰ, তেওঁ এখন আত্মজীৱনী লিখিছে কেঞ্চাৰ ৰোগীৰ আত্মজীৱনী। যিদিনা তেওঁ সেই কিতাপখন, মই তেতিয়া বাতৰিকাকতৰ অফিচত বহি আছোঁ আৰু মোৰ এটা অভ্যাস আছে যে মই সদায় এখন কিতাপ লগত লৈ ফুৰোঁ যাতে আজৰি সময় হ'লেই মই অলপ পঢ়িব পাৰোঁ। সেইদিনাখন মই এখন কিতাপ নহয় এটা প্ৰবন্ধ আমেৰিকান চেণ্টাৰে কিছুমান নিৰ্বাচিত মানুহলৈ বিভিন্ন বিষয়ৰ ওপৰত লিখা প্ৰবন্ধ পঠিয়াই, সেইবাৰ মই সুসান সন্তাক, তেওঁ আমেৰিকাৰ এগৰাকী খুব বিখ্যাত উপন্যাসী, পাব্লিক ইণ্টেলেকচুৱেল বুলি কোৱা হয় আৰু তেওঁ বিভিন্ন বিষয়ে আনকি ফটোগ্ৰাফীৰ বিষয়েও তেওঁ কিতাপ লিখিছে, যিটো এক্সেপ্ট মই পঢ়িবলৈ পাইছোঁ আমেৰিকান ৰিভিউ নামৰ আলোচনী। সেই সুসান সন্তাকৰ 71 বছৰ বয়সত তেওঁৰ স্তনৰ কেঞ্চাৰ হৈ তেওঁ সেই হলডেনৰ নিচিনাকৈ এগৰাকী মহিলা আছিলে। তেওঁ যেতিয়াই কৰ্কট ধৰা পৰিলে ব্ৰিষ্টৰ, তেতিয়া তেওঁ নিজৰ মৃত্যুৰ বিষয়ে অকণো কাতৰ নহৈ, চিন্তিত নহৈ তেওঁ চেষ্টা আৰম্ভ কৰিলে যে এই ৰোগটোৱে মানুহক ইমান ভয় খুৱায় কিয়। তেওঁ বহুত চিন্তা ভাৱনা কৰি তেওঁ এখন কিতাপ লিখিলে ইলনেছ এজ এ মেটাফৰ, তাৰ এক্সেপ্টটো মই পঢ়িবলৈ পাইছোঁ। নিউজ মেগাজিনে কৈছে ওৱান অফ দ্য মষ্ট লিবাৰেটিং বুকচ অফ আৱাৰ টাইম। যিয় কিতাপ মই দূৰলৈ গৈ আকৌ মিনতি বৰঠাকুৰৰ কথালৈ আহোঁ, তেওঁৰ যিখন আত্মজীৱনী পঢ়ি মোৰ ইমানেই মই মানে এটা প্ৰেৰণা পালোঁ এই বিষয়ে নতুনকৈ চিন্তা কৰিবলৈ। মই অসমীয়া ভাষাত কেঞ্চাৰৰ বিষয়ে 5খন ৰচনা লিখিলোঁ, যিবিলাক যিবোৰ লিখিলোঁ তাৰপৰাই মই কথাখিনি কৈ আছোঁ। প্ৰসংগত কৈ থওঁ যে আজি মিনতি বৰঠাকুৰৰ কেঞ্চাৰৰ 25 বছৰ পূৰ্ণ হ'ল, আজি প্ৰায় ৰূপালী জয়ন্তী। তেওঁ এই কেঞ্চাৰ সংগ্ৰামৰ এনে এগৰাকী বীৰাংগনা, তেওঁ কেঞ্চাৰটো জয় কৰিলেই কৰি আমাৰ অসমৰ, অকল অসমৰেই নহয় অসমৰ বাহিৰৰো বহুত ঠাইত তেওঁ ভ্ৰমণ কৰি কেঞ্চাৰ ৰোগীক নতুন জীৱন দিছে। সেই জীৱনটো হৈছে জীয়াই থকাৰ সাহস, প্ৰেৰণা আৰু কেঞ্চাৰ যে অপৰাজেয় নহয় তাৰ বিষয়ে তেওঁ বহুত কথা বাহিৰত কৈ ফুৰিছে। আজি তেওঁৰ কেঞ্চাৰ ৰোগৰ ৰূপালী জয়ন্তী, আমি আশা কৰোঁ যে তেওঁৰ সোণালী জয়ন্তী সম্ভৱ নহ'ব কিন্তু সোণালী জয়ন্তী পালন কৰিবলৈ পাম এইটো আশা কৰিলোঁ। কেঞ্চাৰ ৰোগৰ বিষয়ে আমাৰ ডক্টৰ শৰ্মা ইয়াত আছে, তেখেতে আমেৰিকাত 55 বছৰ আছে, তেখেতে অতি উচ্চতম বিজ্ঞানৰ অধ্যাপনা গৱেষণা কৰি আমেৰিকাত, মই আমেৰিকাৰ বেছি পঢ়িবলৈ পাওঁ এইকাৰণে আমেৰিকাৰ কিতাপ আমাৰ ইয়ালৈ যিমান আহে আমিতো ইংৰাজী ভাষী জগতৰ বাহিৰৰ কিতাপটো পঢ়িব নোৱাৰোঁ আৰু ইংৰাজী ভাষী জগতৰ ভিতৰত আটাইতকৈ বেছি চৰ্চা হয় আমেৰিকা যুক্তৰাষ্ট্ৰত আৰু কিতাপো আহে তাৰপৰাই বেছিকৈ। সেই তাৰপৰা অহা কিতাপৰ পৰা পঢ়ি বুজি পাওঁ যে আমেৰিকা যুক্তৰাষ্ট্ৰত কেঞ্চাৰ হ'ব ধৰিছে। আপোনালোকে বহুতেই ফ্ৰিটজ কাপ্ৰাৰ নাম শুনিবও পাৰে, তেওঁ আধুনিক কালৰ এজন খুব দাৰ্শনিক বিজ্ঞানী লেখক। তেওঁৰ আনকমন উইজডম বুলি এখন কিতাপ, যিখন ক্ষুদ্ৰ সংগ্ৰহত আছে বা মই মাজে মাজে পঢ়ি থাকোঁ, সেই কিতাপখনৰ এটা বিৰাট অধ্যায় দখল কৰিছে কেঞ্চাৰৰ বিষয়ে, কেঞ্চাৰৰ বিষয়ে। তাত আমেৰিকাৰ কেইবাজনো ডাক্তৰ, কেঞ্চাৰ বিশেষজ্ঞ, সমাজ বিজ্ঞানী, দাৰ্শনিক সকলোৱে লগ লাগি এখন ছেমিনাৰ পাতিছে। সেই ছেমিনাৰখনত কোনে কি কথা কৈছে সেই আনকমন উইজডমখনত সেইখিনি গোটেইখিনি উদ্ধৃত কৰা হৈছে। এতিয়া কাৰ্ল ছাইমন্টন, তেওঁৰ 17 বছৰ বয়সত কেঞ্চাৰ হৈছে, কেঞ্চাৰ তেওঁৰ আৰোগ্য হ'ল। আৰোগ্য হ'লেও তেওঁ ঠিক কৰিলে যে তেওঁ এজন ডাক্তৰ হ'ব আৰু কেঞ্চাৰ ৰোগীৰ সেৱাতেই তেওঁ গোটেই জীৱন উৎসৰ্গা কৰিব। তেওঁ বিয়াও কৰিলে ষ্টেফানী নামৰ এগৰাকী মহিলা, তেওঁৰো কেঞ্চাৰ হৈছিলে, কেঞ্চাৰৰ পৰা আৰোগ্য হ'ল, হৈ তেওঁ কেঞ্চাৰ ৰোগীৰ মনস্তত্বৰ বিষয়ে গৱেষণা কৰি তেওঁ সেই বিষয়ে এগৰাকী পণ্ডিত হ'ল। গতিকে কাৰ্ল ছাইমন্টন আৰু তেওঁৰ পত্নী ষ্টেফিনা দুয়োজনে লগ লাগি কেঞ্চাৰৰ বিষয়ে বহুত কাম কৰিছিল। কাৰ্ল ছাইমন্টনে তেওঁ গোটেই জীৱন, মই
কিতাপৰ কথা কৈছোঁ, ভিজ্জব কাপড়া আনকমন উইজডম, তাত এনেকুৱা ডাক্তৰ তেওঁ কৈছে যে কেঞ্চাৰ ৰোগৰ আটাইতকৈ ডাঙৰ ঔষধ হ'ল আবেগ। কোনোবাই যদি প্ৰেম দিব পাৰে, সহানুভূতি দিব পাৰে, সেইটোৱে এজন কেঞ্চাৰ ৰোগীক আৰু যিমান সহায় কৰিব আন একোৱেই কৰিব নোৱাৰে। আন সকলো ৰোগতকৈ কেঞ্চাৰৰ পাৰ্থক্য এইটো, ইয়াৰ লগত মানুহৰ গভীৰ আবেগ অনুভূতি খুব গভীৰভাৱে জড়িত। সেই কাৰ চাইমনে কি যেতিয়া তেওঁ ভাল ডাক্তৰ হ'ল, গুৱাহাটীৰ জীৱন উচৰ্গা কৰিলে, তেওঁ কি কৰে, কেঞ্চাৰ ৰোগীৰ সহানুভূতি হৃদয়ৰ খবৰ ল'বলৈ তেওঁ কেঞ্চাৰ ৰোগীৰ লগত একেলগে শুই থাকে। যেতিয়া যেন যাৰ যে এজন কেঞ্চাৰ ৰোগী এসপ্তাহৰ পিছত মৰিব, সেইদিনাখনৰ পৰা তেওঁ একেলগে মানে এটা ৰুমত নহয়, একেখন বিচনাত শুই থাকে, যাতে কেঞ্চাৰ ৰোগীজনৰ শেষ দিনকেইটা মানুহৰ মৰমৰ স্পৰ্শ পাই তেওঁ এই পৃথিৱীত এৰিব পাৰে। এনেকৈ কেঞ্চাৰৰ বিষয়ে বহুত নিত্যৰূপক গৱেষণা হৈছে, মই দীঘল কথা বেছি নকওঁ, ক'বলৈ যদিও আছে বহুত কথা। ডক্টৰ শৰ্মাৰ কিতাপখন মই পঢ়িছোঁ, তেখেতে নিজেই কৈছে, কেনেকৈ লিখিছে, কোনো অবাঞ্চিত বাহুল্য নকৰি সেইবোৰ বৰ্জন কৰি ইংৰাজীত কয় টু দি পইণ্ট বুলি যে কয়, তেনেকৈ লিখিছে যাতে মানুহে নিজৰ বেমাৰটো চিনাক্ত কৰাত বা আনৰ বেমাৰটো চিনাক্ত কৰাত অতি সহজ হয়, বহুতখিনি পঢ়া শুনা কৰিবলগীয়া নহয়, এখন সুলিখিত কিতাপ। আজি ইয়াত বহুত মানুহ দেখিছোঁ, সাংঘাটিকভাৱে মই কৈছোঁ যে কিতাপৰ উন্মোচনী সভাত ইমান মানুহ সাধাৰণতে কেতিয়াও দেখা নাযায়। মিষ্টাৰ সাংঘাটিকভাৱে কৈছে ইয়াত মানুহ হৈছে, কিন্তু লগতে ডক্টৰ শৰ্মাৰ গাঁৱৰ পৰাও বহুত মানুহ আহিছে। এইটোতো ডক্টৰ শৰ্মাৰ ডাঙৰ মহত্বৰ পৰিচয়। মই কেইবাজনো লগ পাইছোঁ বাহিৰত, যে তেওঁ এখন কিতাপ লিখিছে, সেই উন্মোচনী সভাত তেওঁৰ গাঁৱৰ মানুহ গাঁৱৰ বা চহৰ ইয়াত আহিছে। এই যে মই আৰম্ভণিতেই ডক্টৰ শৰ্মাৰ গুণ বসাইলোঁ, এইটো এটা যে তেওঁ কিমান শ্ৰদ্ধাৰ পাত্ৰ হৈছে। এতিয়া তেওঁ গাঁৱে ভূঞে গৈ বিনা চিকিৎসাই বিনা পইচাৰে চিকিৎসা কৰে, ডক্টৰ শংকৰতীয়ে কৈছে। এতিয়া আমাৰ দেশত মই সামৰণি মাৰিব এইটো এইদৰে ক'ব খোজোঁ যে আমাৰ দেশত বহুত উন্নতি হৈছে, বহুত কিবা কিবি হ'ব, কিন্তু এটা বস্তু আমাৰ দেশত খুব অভাৱ, সেইটো হৈছে প্ৰকৃত ভাল মানুহৰ। কথাটো দুঃখদায়ক, এইটো কিন্তু সঁচা। অলপ আগতে কথা পাতিছিলোঁ যে আমেৰিকাখন আমাৰ দূৰৰ পৰা দেখিবলৈ গ'লে এখন ধন কুবেৰৰ দেশ। আমি ভাৰতবৰ্ষৰ যিবোৰ ধাৰ্মিক মানুহ, আধ্যাত্মিক মানুহ, তেওঁলোকে কয় যে আমেৰিকা এখন জড়বাদী সভ্যতাৰ দেশ, অকল ভাৰতবৰ্ষহে আধ্যাত্মিকতাৰ দেশ। কিন্তু মই আমেৰিকাত কোনোদিন যোৱা নাই, যাবলৈ সুযোগ পায়ো যোৱা নাই, কিন্তু মই বহুত কিতাপ পত্ৰ পঢ়িছোঁ আমেৰিকাৰ বিষয়ে। মই নিজে বিশ্বাস কৰোঁ যে যদি কিতাপ কাগজ পত্ৰ কিতাপ পত্ৰ পঢ়ি যিটো জানিব পাৰিছোঁ যে আমেৰিকাৰ নিচিনা আধ্যাত্মিকতাবাদী দেশ বোধহয় পৃথিৱীত দ্বিতীয় এখন নাই। এই যে আপোনাৰ বিল গেটছ, পৃথিৱীৰ এক নে দুই নম্বৰ ধনী মানুহ, তেওঁৰ ছবি বহুতে দেখিব পাৰে যে এখন অতি দলিত গাঁৱত তেওঁ চোতালত মাটিত বহি, লেপেটাকাৰী বহি, তেওঁ সেই গাঁৱৰ মানুহৰ লগত কেনেকৈ তেওঁলোকৰ দুখ দুৰ্দশাৰ কথা পাতিছে। আমেরিকার মানুষে ইমান অকাতরে দান দক্ষিণা দিয়ে, মই তেওঁ জোনাথন ফিল্ডছ এজন ব্রিটিশ সাংবাদিকে লিখিছে যে আমেরিকার মানুষে তেওঁলোকে উপার্জনের বেশিরভাগ টকায় আনৰ উপকারের কারণে ব্যয় করে। ধনী মানুষগুলো করে, ওয়ারেন বাফেটেতো তেওঁ সমগ্র উপার্জনের 98% মানুষের কারণে দান দিছে, বিল গেটছেও তেনেকে দান দিছে। ওয়ারেন বাফেট আহি ইন্ডিয়া ভারতবর্ষলে আহি কৈছিলে, সেই সময়তে আমার আম্বানি মুকেশ আম্বানীয়ে তেওঁৰ বিশাল ঘৰটো সজা আৰম্ভ কৰিছে। ৰাজহুৱাভাৱে ৱাৰেন বাফেটে কৈছিলে, ইমান কোটি কোটি টকা দি ঘৰ সেইটো ঘৰ কৰাতকৈ ইমান দৰিদ্ৰ মানুহৰ দেশ ভাৰতবৰ্ষ, সেই টকাৰে ভাৰতবৰ্ষৰ কিমান উপকাৰ কৰিব পৰা হ'ল দৰিদ্ৰ মানুহৰ, এনেকুৱা বহুত কথা আছে। তো মই ভাবোঁ যে আমেৰিকাখন আধ্যাত্মিকতাবাদী মানুহৰ দেশ, সেই দেশৰ মানুহ এই কাৰ চাইমন্টনৰ নিচিনা মানুহ এনেকুৱা বহুত কেনেকুৱা অকাতৰে দান দিছে। কালি এটা কথা পঢ়িলোঁ, এজন ভদ্ৰলোকে মোক বিয়া মাতিব আহিছিলে, তেওঁৰ চিএল বা ছোৱালীৰ বিয়া। মই এই সুধিলোঁ আৰু ক'তো বিয়া হৈছে, তেওঁ চাউথ ইণ্ডিয়াৰ মানুহ, তেওঁ ভেটেনেৰি ডাক্তৰ, এওঁৰ ছোৱালীও মানে ইমান জীৱ জন্তুৰ প্ৰতি তেওঁৰ প্ৰেম, তেওঁৰ ছোৱালীয়ে একো মাছ মাংস একো নাখায়, অতি দুখো তেওঁ নিৰামিষ, সেইকাৰণে তেওঁ সেই তামিলনাডুৰ ল'ৰাটো বাছি লৈছে। এই কথা সোধোতে সোধোতে গম পালোঁ যে তেওঁলোকে এইবোৰ পশু পক্ষীৰ কাৰণে এখন বিশাল হস্পিটেল খুলিছে, আশ্ৰয়গৃহ খুলিছে, তাৰ সমস্ত টকা আহিছে ইউৰোপৰ পৰা হ'ল আমেৰিকাৰ পৰা। আধ্যাত্মিকতাবাদী যে ভাৰতৰ মানুহে এটা ফুটা কৰি দিয়া নাই, আমেৰিকা ইউৰোপৰ ধনী মানুহে ভাৰতবৰ্ষত অৱস্থিত নিৰাশ্ৰয় ৰুগ্ন জীৱ জন্তুৰ সেৱাৰ কাৰণে স্থাপিত এখন হস্পিটেলত
ক্ষেত্রৰ কাৰণে কোটি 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 টকাৰ দান দিছে। এইখনেই হ'ল আমাৰ ভাৰতবৰ্ষ আধ্যাত্মিকতাৰ দেশ। আৰু বাকী মানুহে কি কৰিছে সেইটো কৰোঁ। যিহক মই আকৌ সেই ডক্টৰ শৰ্মাৰ কথা প্ৰশংসা কৰিবলগীয়া, এইবোৰ কথা ওলালে বেছিকৈ নকওঁ। তেখেতে এখন খুব ভাল কিতাপ লিখিছে, কিতাপখন তেওঁ ধন ঘটিবলৈ বা খ্যাতি অৰ্জনৰ কাৰণে লিখা নাই, সেইখনো তেওঁ লিখিছে মানুহৰ উপকাৰ হওক বুলি। তেখেত আমাৰ মাজত বহুদিন জীয়াই থাকক, বহুদিন মানুহৰ এনেকৈ সেৱা কৰক,